হঠাৎ উত্তপ্ত হৈ পৰিল এটা খুৰাৰ ঘাটি আৰু ৰাইজে ঘেৰাও কৰিলে গৃহৰক্ষী জোৱানক এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ হঠাৎ উত্তপ্ত হৈ পৰিল এটা খুৰাৰ ঘাটি আৰু গৃহৰক্ষী জোৱানক আবদ্ধ কৰিলে স্থানীয় ৰাইজে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল এটা খুৰাৰ ঘাটি ৰূপহীহাটৰ কাঞ্চনপুৰত উত্তপ্ত পৰিস্থিতি ৰূপহীহাটৰ কাঞ্চনপুৰত উত্তপ্ত পৰিস্থিতি খুৰাৰ ঘাটিত ৰাইজৰ ৰুখত গৃহৰক্ষী জোৱান খুৰাৰ ঘাটিত ৰাইজৰ ৰুখত গৃহৰক্ষী জোৱান ৰূপহীহাট আৰক্ষী থানাৰ গৃহৰক্ষী জোৱান দুৰ্গেশ্বৰ দাসৰ কাণ্ড খুৰাৰ ঘাটিলৈ ধন নিবলৈ অহাৰ অভিযোগ ৰাইজৰ খুৰাৰ ঘাটিত ধন নিবলৈ আহি ৰাইজৰ লপা থপা খালে গৃহৰক্ষী জোৱানে ৰাইজে ধৰি লপা থপা দিলে গৃহৰক্ষী জোৱান দুৰ্গেশ্বৰ দাসক গৃহৰক্ষী জোৱানৰ কাণ্ডক লৈ নিশা উত্তপ্ত পৰিস্থিতি কাঞ্চনপুৰত ৰূপহীহাটৰ খবৰ এয়া আমি নিশ্চয় দেখুৱাইছোঁ এক্সক্লুচিভ ভিজুৱেল ৰাইজৰ ৰুখত খুৰাৰ ঘাটিৰ পৰা টকা নিবলৈ অহা গৃহৰক্ষী জোৱান ৰাইজে ঘেৰাও কৰিছে গৃহৰক্ষী জোৱানজনক খুৰাৰ ঘাটিৰ উত্তপ্ত পৰিস্থিতি হঠাৎ উত্তপ্ত হৈ পৰিল এটা খুৰাৰ ঘাটি ৰূপহীহাটৰ কাঞ্চনপুৰৰ খবৰ এয়া খুৰাৰ ঘাটিৰ পৰা ধন নিবলৈ আহি ৰাইজৰ লপা থপা খালে গৃহৰক্ষী জোৱান দুৰ্গেশ্বৰ দাস ৰূপহীহাট আৰক্ষী থানাৰ গৃহৰক্ষী জোৱান হৈছে দুৰ্গেশ্বৰ দাস এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ ৰূপহীহাটত উত্তপ্ত পৰিস্থিতি হঠাৎ উত্তপ্ত হৈ পৰিল এটা খুৰাৰ ঘাটি খুৰাৰ ঘাটিৰ পৰা ধন নিবলৈ আহিছিল ৰূপহীহাট আৰক্ষী থানাৰ গৃহৰক্ষী জোৱান দুৰ্গেশ্বৰ দাস আৰু ৰাইজৰ লপা থপা উত্তম মাধ্যম খাবলগীয়া হ'ল দুৰ্গেশ্বৰে যি সময়ত অসম আৰক্ষীয়ে সংস্কাৰৰ কথা কৈ আছে অসম আৰক্ষীক সংস্কাৰ কৰাৰ কথা চিন্তা কৰিছে মুখ্যমন্ত্ৰীৰ কথা বিজেপিয়ে সেই সময়তে একাংশ আৰক্ষী তথা একাংশ গৃহৰক্ষী জোৱানৰ চৰিত্ৰ লাজত পেলাইছে গৃহ বিভাগটোক আমি জনাইছোঁ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ ৰূপহীহাটৰ কাঞ্চনপুৰত ভয়ংকৰ ঘটনা খুৰাৰ ঘাটিত উত্তপ্ত পৰিস্থিতি খুৰাৰ ঘাটিৰ পৰা ধন নিবলৈ অহা গৃহৰক্ষী জোৱানক ধৰি লপা থপা দিলে স্থানীয় ৰাইজে ৰূপহীহাট আৰক্ষী থানাৰ গৃহৰক্ষী জোৱান হৈছে দুৰ্গেশ্বৰ দাস আৰু দুৰ্গেশ্বৰ দাসক দিয়া হ'ল লপা থপা জনাইছোঁ এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ উত্তপ্ত এটা খুৰাৰ ঘাটি ৰূপহীহাটৰ কাঞ্চনপুৰৰ এটা খুৰাৰ ঘাটিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কাঞ্চনপুৰ শুনিছিলোঁ মদৰগাঁও বনাইলে মদ বেচা বন্ধ কৰি মানুহটা গাদি খাইতাছে এই পুলিচে খাইতাছে খাইলে পরে আমরা অন্য আলোচনা করতেছি তার বারিন্দাত বইয়া আমি চেয়ার বই রয়েছি হ্যাঁ গড়তে বাইরে আইছে বাইরে কয় কি বলে মদ বলে এই মানে ও সি এস পি এ বন্ধ করবো হ্যাঁ না অর্ডার দিছে অর্ডার দিছে বলে এস পি এ রাতুল রে মদ বেসার লেগে এটা মানে এই টুকি আমি Yes, yes, yes.